হয়, আপোনালোক সামনে যিটো দেখিছে এইটো এটা সত্য কথা। এই সত্য কথাৰ আঁৰত লুকাই থকা কাহিনীটো আপোনালোকে জানিবলৈ হ'লে তুলসী দেৱীৰ আপোনালোকে কেনেকৈ সৃষ্টি হৈছিল সেইটো জানিব লাগিব। প্ৰথমতে যে তুলসী দেৱী হৈছে, তুলসী আমাৰ তুলসী গছ যি আছে, তুলসীৰ কেনেকৈ সৃষ্টি হৈছিলে সেইটো জানিব লাগিব। তুলসী দেৱী আছিল, দেৱীয়ে মানে কি কৰিছিলে, তুলসী দেৱী আপোনাৰ ভগৱান বিষ্ণুৰ অৰ্ধাংগিনী হ'ব বিচাৰিছিলে। তাৰ বাবে ভগৱান বিষ্ণুৰ বহুত বছৰ তপ কৰিছিল। মানে এটা কথা চাওকচোন, কোনো আপোনাৰ মাইকীয়ে আপোনাৰ যিয়ে নহওক, কোনো আপোনাৰ কোনোৱে নিজৰ হাজবেণ্ডক শ্বেয়াৰ কৰিব নোৱাৰে বা দুটা দিদিহঁতো নিবিচাৰে, সকলোৰে খং। ঠিক তেনেকুৱা ভগৱান বিষ্ণুৰ মানে অৰ্ধাংগিনী লক্ষীৰো খং আছিল, যাৰ কাৰণে এটা অভিশাপ আছিল যে ভগৱান বিষ্ণুৰ মন্দিৰত আপোনাৰ বিয়া নোহোৱাৰ আগতে যিবিলাক কাপোৰ যায় সেই প্ৰেমবিলাক ভাঙি যায়। বৰ্তমান মই আছোঁ আপোনাৰ হাজোৰ হয়গ্ৰীৱ মাধৱ মন্দিৰত। আজি আপোনালোকক হাজি হয়গ্ৰীৱ মাধৱ মন্দিৰটো কোনে বনাইছিল, কোনে কোৱা কি শিলেৰে বনাইছিল, চবখিনি কথা ক'ম। হাজোৰ হয়গ্ৰীৱ মাধৱ মন্দিৰটো বনাইছিলে আপোনাৰ পালা ডাইনেষ্টিৰ এজন সৰ্বশ্ৰেষ্ঠ ৰজাই। এই মন্দিৰটো আছে মানে হাজোৰ মণিকূট পাহাৰ। আহক আজি আমি হাজোৰ এই হয়গ্ৰীৱ মন্দিৰ মাধৱ মন্দিৰ আপোনাৰ দৰ্শন কৰোঁ, আপোনালোকক ভিডিঅ'টোত দেখাওঁ কি কি কৰে আৰু কি কি আছে ইয়াতে। তো চাই থাকক ভিডিঅ'টো। ফাইনেলি আপোনাৰ হাজোৰ হয়গ্ৰীৱ মাধৱ মন্দিৰত উপস্থিত হৈছোঁ। তো আমাক এইটো চাইডেৰে সোমাব দিছে, বেছি ভিৰ নাই। নিয়মত শ্ৰী শ্ৰী লক্ষ্মী মা মন্দিৰ দেখিছেনে আপোনালোক, মই যে কথাটো কৈছিলোঁ সেইকাৰণে আপোনাৰ ইয়াত। প্ৰথমতে ইয়াতে আহি আপুনি চাকি বন্তি জ্বলাব লাগিব, তাৰপাছত আপোনালোকক আশীৰ্বাদ প্ৰদান কৰিব। এনেকৈ আপোনাৰ চাকি বন্তি জ্বলোৱাৰ পিছত এই মন্দিৰৰ আপোনাৰ গোটেই মন্দিৰ কেম্পাছত তিন পাক ঘূৰিব লাগে বুলি কয়। আমি এই প্ৰথম পাক ঘূৰি আছোঁ, প্ৰথম পাক ঘূৰিব আহি আছোঁ। কামনা কৰিছোঁ সকলোৰে মংগল হওক, কুশল হওক, মানুহ আপোনাৰ আহিছে, প্ৰত্যেক দিনে মানুহ থাকে, ভক্ত প্ৰাণ বহুত ভিৰ থাকে ইয়াতে প্ৰত্যেক দিনে। তোমাৰ পাপ কটা যায় বাপা, পাপ কটা যায় না। তিন পাক ঘূৰিব লাগিব নেকি আগতে, তাৰপিছত সোমাম। তিন পাক ঘূৰিব লাগিব, তিন পাক ঘূৰি আছো না। দৌৰবি দৌৰবি নেকি ইচ্ছা যিটো ঘূৰিব না, দৌৰবা খোজকাঢ়ি যাওঁ না, দৌৰবা তিন পাক, তিন পাক ঘূৰিব লাগে, খোজকাঢ়িবা দৌৰবা। পাপ খণ্ডন কৰি মানে পাপ যিমান আছিল পাপ এইটোৱে আপোনাৰ মেইন মন্দিৰৰ ভিতৰত সোমাম। এতিয়া মেইন মন্দিৰৰ ভিতৰত সোমাব লাগিব, এইপিনেদি সোমাই ন মেইন মন্দিৰ। এইটো হৈছে মেইন মন্দিৰ। চব এটা কথা ভাবক, কিমান বছৰ আগত বনোৱা, আমি সৰুতে আহিছিলোঁ ইয়াত। এইটো হৈছে মেইন মন্দিৰ। তো আপোনাৰ মন্দিৰত সেৱা চেৱা জনাৰ পাছত আপোনালোকক এটা বস্তু দেখাওঁ। এইটো হৈছে এনেকৈ নামি যায়, এনেকৈ ইমুৱাকৈ সেয়া কৰিলে আপোনাৰ জগন্নাথ, জগন্নাথলৈ নগ'লেও হয় বুলি কয়, ইয়াৰ পৰা সেয়া কৰিলে, হাজোৰ পৰা সেয়া কৰিলে। তো জগন্নাথ মন্দিৰত কি আছে, জগন্নাথ মন্দিৰত আমাৰ যেতিয়া ভগৱান শ্ৰীকৃষ্ণই নিজৰ দেহ ত্যাগ কৰি ইহলীলা সম্বৰণ কৰিছিল, তেতিয়া শ্ৰীকৃষ্ণৰ হৃদয় হাৰ্টটো কলিজাটো বোলে ধপধপি আছিল, জানা কথাটো, কলিজাটো ধপধপি আছিল। সেই কলিজাটো জগন্নাথ মন্দিৰত আপোনাৰ আনি স্থাপন কৰা হৈছিল। আৰু বৰ্তমানত যেতিয়া আপোনাৰ জগন্নাথ পুৰীৰ আপোনাৰ সেই ওলায় ৰথ যাত্ৰা ওলায়, ৰথ যাত্ৰাৰ সময়ত আপোনাৰ এই মানে সেই বস্তুটো মানে কলিজাটো আপোনাৰ মূৰ্তিৰ মাজত নাই কি হৈ আছে মই নাজানো, মই যাই পোৱা নাই। আপোনাৰ সেই বস্তুটো আপোনাৰ স্থানান্তৰিত কৰে, স্থানান্তৰিত কৰোঁতে আপোনাৰ মানে ধৰক মোচা চোচা কৰিলেও চকুত কানি বান্ধি মোচা চোচা কৰে। তো যিয়ে নহওক, আহি ভাল লাগিল বহুদিনৰ মূৰত, আগতে সৰুতে আহিছিলোঁ আপোনাৰ হাজোত। আপোনালোকে এটা বস্তু চাওক, এইবিলাক আপোনাৰ কিমান বছৰ আগতে আপোনাৰ আগত বনাইছিলে, শিলৰ পাৰফেক্ট আপোনাৰ এটা হেৰি কি বুলি কয়, যিবিলাক আপোনাৰ যেতিয়া বনাইছিলে তেতিয়াতো আমাৰ ইমান এতিয়াৰ নিচিনা আধুনিক সাজাম নাছিল, কিন্তু তথাপিতো আপোনাৰ কি ধুনীয়াকৈ কৰ্য কৰিছিলে, পাৰফেক্ট এটা এটা কণা চাওক আপোনালোকে, ইমান ভাল কোৱালিটিৰ আপোনাৰ তেতিয়াৰ কাৰিকৰ আছে। মন্দিৰৰ পৰা ওলোৱাৰ পিছতে আহি পাব আপোনাৰ বিষ্ণু পুষ্কৰ পুখুৰী। এই পুখুৰীত আপোনাৰ বৰ্তমান দিয়া মান আছে কাছুৱে, ধুনীয়া আমাক দেখা দিয়াৰ কাৰণে, কাৰণ কাছু ভগৱান বিষ্ণুৰ অৱতাৰ। এই কাছুৰে আপোনাৰ যেতিয়া সমুদ্ৰ মন্থন হৈছিল, সমুদ্ৰ মন্থন হওঁতে আপোনাৰ এই কাছুৰ পিঠিত কি আছিল, ডাঙৰ পৰ্বত এখন তোলাই দি এনেকৈ ঘূৰাই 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 কিবা সেই কৰিছিল বোলে, মই ভালকৈ নাজানো, সাগৰ মন্থন, সাগৰ মন্থন কৰিছিল, সমুদ্ৰ মন্থন।
আসলে কাসুর পিঠিটো কিবা হাজার আপনার মেগাটন ওয়েট দিলেও কাসুর পিঠির যখন খলপ একো নহয় গম পাওঁ কাসুর পিঠি এটা বস্তু প্রত্যেকটো বস্তুই আমার হিন্দু ধর্মের লগত জড়িত আর ইয়াতে আপনার ধুনিয়া সোলার পার্ক লাগাইছে কালি এটা ধূপধারের আপনার ভিডিও চাইছো যে গোটেই রেগিস্তানত বলে সোলার সিস্টেম দিলে আহি আছে আর ওটা কাসুর সোলার সিস্টেম দিলে আপনার বলে ভারতবর্ষর মানে কিমান আছে থর মরুভূমি না সাহারা মরুভূমি আছিল এখন কিন্তু সাহারা মরুভূমি সাহারা আমার মরুভূমিত যদি আপনার গোটেইখিনিত আপনার এই সোলার সিস্টেম দিয়ে সোলার সোলার প্লেনেট লগাই এতিয়া বোলে ভারতবর্ষত বোলে কোনো আপনার ড্যাম বনাব নালাগে ডাইরেক্ট আপনার সেই হব আর ওটা আহিছে কাসু আগুয়াই আহ ভগবান আবার দর্শন দি তো ভ্যালেন্টাইন ডের দিনা আমি তিনিওটা আহিছো তিনিওটারে প্রেমিক নাই কি করিবা প্রেমিকা নাই আর আমি তীর্থ ভ্রমণে করিলো আপনারক যে মোক কইছো যে এই তুলসী আর আপনার লক্ষ্মীর যে শত্রুতা সেই শত্রুতা তো হয়েছিল আপনার তুলসী আপনার ভগবান বিষ্ণুক আপনার ভালপং বলে হয়েছিল মানে বিয়াহং করেছিল সেইখানে তুলসী লক্ষ্মী লক্ষ্মী ব্যাপে সেইখানে বিষ্ণু পূজাতেও আপনার তুলসী আপনার প্রয়োগ করা নয় আর যার বাবে কোয়া হয় যে আপনার যিকোনো মন্দিরত আপনার গলে কাপোর গলে বলে আপনার প্রেমবিলাক ভাঙি যায় এটা এটা ভ্রান্ত ধারণা হব পারে সত্য হব পারে মই নাজানো আপনারা মোক ভিডিওটো জানাবলৈ চেষ্টা কৰিছোঁ জাস্ট মাস আর মোর ভিডিওবিলাক যদি আপনার সাই ভাল লাগে তেতিয়াহলে মোর চ্যানেলটো সাবস্ক্রাইব করব মোর ভিডিওবিলাক শেয়ার করব তারে কামনা করছো ধন্যবাদ।